22 জানুৱাৰীত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। আনুষ্ঠানিক উদ্বোধনৰ বাবে সাজু ৰাম জন্মভূমি। ৰামলালাৰ প্ৰতিষ্ঠাৰ বাবে সাজু হৈছে দেশবাসী। ৰাম মন্দিৰ মুকলিৰ বাবে এতিয়াৰে পৰা চলিছে ব্যাপক প্ৰস্তুতি। ভক্তৰ সুবিধাৰ বাবে 19 জানুৱাৰীৰ পৰা ৰেল বিভাগৰ তৰফৰ পৰা 1000ৰো অধিক বিশেষ ৰেল ব্যৱস্থা কৰা হৈছে। ৰাম মন্দিৰ মুকলিৰ 100 দিনলৈকে চলাচল কৰিব বিশেষ ৰেল। কিন্তু সাধাৰণ ৰাইজৰ বাবে ৰাম মন্দিৰৰ দুৱাৰ কেতিয়া খুলিব? ৰাম মন্দিৰ দৰ্শনৰ বাবে যাওঁতে লগত কি কি তথ্য নিব লাগিব? প্ৰৱেশ পথত কি বিচাৰিব? প্ৰাণ প্ৰতিষ্ঠাৰ কেইদিনৰ পাছত প্ৰৱেশ কৰিব পাৰিব ভক্ত? কি কি থাকিব ভক্তসকলৰ বাবে? ভক্তসকলৰ মনত দোলা দি গৈছে এনে বহু প্ৰশ্নই। যেতিয়া দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাম মন্দিৰ চাবলৈ যাব, প্ৰৱেশ কৰিবলৈ যাব, তাত ৰামলালাক দৰ্শন কৰিবলৈ যাব, সেই সময়ছোৱাত আপোনালোকৰ হাতত কি কি থাকিব লাগিব? শ্ৰীৰাম জন্মভূমিৰ তীৰ্থৰ ক্ষেত্ৰৰ ট্ৰাষ্টৰ মহাসচিব সম্পত ৰায়ে কৈছে যে যিসকল লোকে ৰাম মন্দিৰ চাবলৈ যাব তেওঁলোকৰ হাতত আধাৰ কাৰ্ড থকাটো বাঞ্ছনীয়। অৰ্থাৎ আপোনালোকৰ হাতত একোখনকৈ পৰিচয় পত্ৰ লাগিব আৰু আপোনালোকে আধাৰ কাৰ্ডখনেই বিশেষভাৱে পৰিচয় পত্ৰ হিচাপে আপোনালোকে লৈ যাব লাগিব, য'ত নাম ঠিকনা সকলো থাকিব। এতিয়া কথা হৈছে, যিহেতু 25 জানুৱাৰীৰ পৰা মন্দিৰৰ দুৱাৰ খোলা হ'ব, গতিকে তেনে ক্ষেত্ৰত আধাৰ কাৰ্ডৰ উপৰিও আপুনি আৰু কি কি লৈ যাব পাৰিব? আপুনি পান কাৰ্ডখন লৈ যাব পাৰিব, আপুনি যে দেশৰ নাগৰিক হয় সেয়া প্ৰমাণ দিব লাগিব। আমি ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে 45খন ঠাইৰ পৰা ৰাম মন্দিৰ দৰ্শনৰ বাবে বিশেষভাৱে নিমন্ত্ৰণ কৰা হৈছে কিছু সংখ্যক লোকক। আনহাতে ৰামলালাক প্ৰতিষ্ঠাৰ পূৰ্বে আজি অযোধ্যাত নিউজ 18 আয়োজন কৰে বিশেষ অনুষ্ঠানৰ, একেখন মঞ্চতে উপৱিষ্ট হৈছে সন্ত, ভক্ত, ন্যাসৰক্ষী, ৰামায়ণী পণ্ডিত, নৃত্য গীতকে ধৰি বিভিন্ন সাৰগৰ্ভ আলোচনাৰে মনোজ্ঞ হৈ উঠিছে নিউজ 18ৰ অনুষ্ঠান। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।